नमस्कार प्रिय दर्शक आपनलगे साय आसे ए वी पी एस मीज विजुअल पोर्टल और हय मय क्विनी बरगोहाय स्वागतम जनाइसु राइजर वयजलय आरो आजि राइजर वयजत आमी राइजक खुदिम जे केदिन मानर आगत मन्त्री हिमन्त बिश्व शर्माय तेखेतर नम्बर तो एखन सभा दिसिले आरो कइसिले जे नम्बर तो आपनलगे मुख जोगाजुग करिबो पारे किबा जदि प्रब्लेम हय रात दिन नासाबो आपनलगे मुख जोगाजुग करिबो पारे कुनमा भय त खाबो निके भय खाले मुख राति दुटा तो माटी दिबो ठीक আছে মোর ফোন নম্বর লৈ লব লৈ ল 7896050000 হে বিষয়ে কোন রাইজৰ মতামত লক আউকশন ফোন কৰিছে নে নাই তেখেতক জানো আৰু মেসেজ কৰিছে নে নাই হেতু বিষয়ে জানো থাকক মোৰ লগত কেদিনমান আগতে মন্ত্রী হিমন্ত বিশ্ব শর্মায়ে নিজৰ নম্বৰটো দিছিলে কৈছিলে যে আপোনালোকে মোক ফোন কৰিব পাৰে বা কিবা প্ৰবলেম হলে বেমাৰ এজাৰ হলে জনাব পাৰে আপুনি কৰিছিলে নেকি বাৰু নাই নাই মখন কৰা নাই কৰা নাই কি ইতিয়া ডাইৰেক্টলি কিবা কব খোজে নেকি না ফোন নম্বৰ দিয়াটো এক ডাঙৰ কথা নহয় হয়নে নহয় এটো ফোন নম্বৰ ৰাইজৰ কাৰণে টেকে লোক আছে অ এতিয়া ফোন নম্বৰ দিব দৰকাৰ হলে পিণ্ডা ছাত্ৰ চলাটো খুলি দিব পিণ্ডা ছাত্ৰ চলাটো খুলি দিব আপুনি অনুমান কৰিব আজি ফোন নম্বৰটো দিছে ইলেকচনৰ পিছত অৰিজিনেল ফোন নম্বৰ নাপায় মানুহ চিনি নাপায় আসল কথা হৈছে ফোন নম্বৰ দি কিবা কৰি বিটিয়া দি খান বিজেপির কবজার কিবা করে লোব পারি নাকি এটা তো টেকনিক হয় হয় দাদা আপনা কইছো এ কি কয় কি করিছে ইয়া এ পানকা আছো মাজতে যে কেদিন মানৰ আগত হিম ডক্টৰ মন্ত্ৰী হিমন্ত বিশ্ব শর্মায়ে নিজৰ ফোন নম্বৰটো দি দিছিলে এখন সভাত কৈছিলে যে ৰাতি জেতা থলো মোক মেছেজ কৰিব পাৰে এটা অলমোষ্ট মেছেজ 22000 মান হৈ গৈছিল তেখেতৰ আপুনি মেছেজ দিছিলে নেকি নাই নাই মই দিয়া নাই দিয়া নাই দিয়া নাই যে ডাইৰেক্টলি কিবা কব খুজে নেকি ৰাজনীতিৰ সময়বিলাক কথা আৰু কি গম দলৰ ৰাজনীতি কৰি আছে হিমন্তহে বিশ্ব শর্মা কিবা কব বিচাৰে নেকি মানে দাম অলপ বেছি বেছি হৈছে সব বস্তুৰে দাম বেছি কিনাতে আমাৰ বেছি আলু পিঁয়াজৰ বহুত দিগদাৰ হৈছে দাম অলপ কমাব লাগে ওপৰতে ফোন করা নাই বা মেসেজও দিয়া নাই হয় প্রিয় দর্শক আপনাদের দেখিলে রাইজর মতামত কি কব বিচাৰিছিলে বা মেসেজ যদিও দিয়া নাই ডাইরেক্টলি যদি কিবা কব খুজিছিলে আজি আমার থ্রু দিয়ে কলে আর হয় আন এটা এনেকুৱা টপিক লৈ পেলাই আকৌ আহিম আপনাদের সাই থাকিব এ ভি পি এস মিস ভিজুয়াল পোর্টাল ধন্যবাদ।